নমস্কার, মই উৎপল। চন 2019, ভাৰতে ইতিহাস ৰচনা কৰিব পাৰিবনে? চন্দ্ৰৰ দক্ষিণ মেৰুত প্ৰৱেশ কৰা আমি প্ৰথম দেশ হ'মনে? এই প্ৰশ্নই ঘূৰি ফুৰিছিল চাৰিওফালে, কিন্তু সকলোকে হতাশ কৰি সফল উৎক্ষেপণত বিফল হ'ল চন্দ্ৰযান 2ৰ লেণ্ডাৰ বিক্ৰম। 4 বছৰৰ পাছত পুনৰ দেশবাসী সন্মুখীন হৈছে একেটা প্ৰশ্নৰ। সকলো ঠিকে থাকিলে আজি বুধবাৰে সন্ধিয়া 6:40 চন্দ্ৰযান 3ৰ লেণ্ডাৰ বিক্ৰমে স্পৰ্শ কৰিব চন্দ্ৰৰ অন্ধকাৰচ্ছন্ন দক্ষিণ দিশ। ইতিহাস ৰচনা কৰিব ভাৰতে, আৰম্ভ হৈছে তাৰ চূড়ান্ত কাউণ্টডাউন। চলিত বৰ্ষৰ 14 জুলাইৰ পৰা আৰম্ভ হৈছিল এই চন্দ্ৰযাত্ৰা। আজি অন্ত পৰিব 41 দিনীয়া এই দীঘলীয়া যাত্ৰা। পথে ঘাটে মানুহৰ মুখে মুখে এতিয়া চন্দ্ৰযান 3ৰ কথা। সফল উৎক্ষেপণৰ বাবে চলিছে প্ৰাৰ্থনা যজ্ঞ। সুদূৰ দক্ষিণ আফ্ৰিকালৈ যোৱাৰ পাছতো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন ভাৰতত। আজি তেওঁ অনলাইনযোগে সমগ্ৰ লেণ্ডিং মুহূৰ্তৰ সাক্ষী হ'ব। প্ৰায় 3,84,400 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰাৰ পাছত চন্দ্ৰপৃষ্ঠৰ পৰা সামান্য উচ্চতাত হাজিৰ চন্দ্ৰযান 3ৰ লেণ্ডাৰ বিক্ৰম প্ৰদক্ষিণ কৰিব পৃথিৱীৰ একমাত্ৰ উপগ্ৰহক। ইছৰোৰ বিজ্ঞানীসকলে বেংগালুৰু উপকণ্ঠ বিয়ালালুত অৱস্থিত ইণ্ডিয়ান ডীপ স্পেচ নেটৱৰ্ক অৰ্থাৎ IDSNৰ পৰা চন্দ্ৰযান 3ক পথ প্ৰদৰ্শন অব্যাহত ৰাখিছে। সূত্ৰ অনুসৰি ইছৰোৰ অন্তিম নিৰ্দেশত চন্দ্ৰৰ গহ্বৰৰ পৰা সাৱধান হোৱাৰ কথা উল্লেখ কৰা হৈছে। অৰ্থাৎ চন্দ্ৰযান 2ৰ পৰা শিক্ষালৈ সাম্ভাব্য সকলো প্ৰত্যাহ্বানৰ মুখামুখি হ'বলৈ প্ৰস্তুতি চলোৱা হৈছে। কিন্তু কেনেধৰণৰ প্ৰত্যাহ্বান আহিব পাৰে? বিজ্ঞানীসকলে কয় যে মধ্যাকৰ্ষণৰ প্ৰভাৱৰ ফলত চন্দ্ৰযানখনে চন্দ্ৰৰ বুকুত খুন্দা মাৰিব পাৰে। দ্বিতীয়তে, চন্দ্ৰৰ দক্ষিণ মেৰুৰ গড় উষ্ণতা প্ৰায় -180°C। এই তাপমাত্ৰা যিকোনো ধাতু ভংগুৰ হৈ পৰে। এই দুয়োটা প্ৰত্যাহ্বানৰে মোকাবিলা কৰিব লাগিব চন্দ্ৰযান 3ৰ। অৱশ্যে নিৰ্ধাৰিত সময়সূচী অনুসৰি ইছৰোই নিৰাপদে ছফ্ট লেণ্ডিঙৰ আশ্বাস প্ৰদান কৰিছে। ইছৰোই জনোৱা অনুসৰি আজি সন্ধিয়া 5:47ৰ পৰা চন্দ্ৰযান 3ৰ অৱতৰণ প্ৰক্ৰিয়া আৰম্ভ হ'ব। চন্দ্ৰপৃষ্ঠৰ পৰা চন্দ্ৰযান 3ৰ দূৰত্ব হ'ব 30 কিলোমিটাৰ। প্ৰথমে সক্ৰিয় কৰা হ'ব থ্ৰাষ্ট ইঞ্জিন, বৈজ্ঞানিক ভাষাত যাক কোৱা হয় ৰেট্ৰ' ফায়াৰিং। ইয়াৰ পাছত ধীৰে ধীৰে লেণ্ডাৰৰ গতি কমাই আনি ক্ৰমান্বয়ে হ্ৰাস কৰা হ'ব প্ৰতি ছেকেণ্ডত 1.68 কিলোমিটাৰলৈ। চন্দ্ৰপৃষ্ঠৰ পৰা চন্দ্ৰযানৰ দূৰত্ব যেতিয়া 6.8 কিলোমিটাৰলৈ হ্ৰাস পাব, তেতিয়া বন্ধ কৰা হ'ব 2টা ইঞ্জিন, আৰু মাত্ৰ 2টা ইঞ্জিন সক্ৰিয় ৰাখি চন্দ্ৰৰ দিশে আগবাঢ়িব চন্দ্ৰযান 3ৰ। কিন্তু তাৰ পাছতো ৰৈ গৈছে আশংকা। ইছৰোৰ সূত্ৰ অনুসৰি যদি কোনো কাৰণত চন্দ্ৰযান 3ৰ অৱতৰণ আজি সম্ভৱ নহয়, তেন্তে 27 আগষ্ট বা ছেপ্টেম্বৰৰ যিকোনো এটা দিন নিৰ্ধাৰণ কৰা হ'ব পাৰে, আৰু সেই বিষয়ে আজিয়ে লোৱা হ'ব চূড়ান্ত সিদ্ধান্ত। অভিযানৰ চূড়ান্ত পৰ্যায়ৰ ঠিক 2 ঘণ্টা পূৰ্বে লোৱা হ'ব এই সিদ্ধান্ত। কিন্তু সকলোৰে আশা যে আজিয়ে সফল উৎক্ষেপণ হ'ব চন্দ্ৰযান 3ৰ। ইফালে ৰাজনৈতিক মহলতো দেখা গৈছে ইয়াৰ প্ৰতিক্ৰিয়া। চন্দ্ৰযান 3ৰ অভিযান সমগ্ৰ দেশৰ গৌৰৱ। ইছৰোৰ এই সাফল্যৰ কৃতিত্ব কোনো ৰাজনৈতিক ব্যক্তিৰ নহয় বুলিও কোনো কোনোৱে মত প্ৰকাশ কৰিছে।